कठिन समय में जब मन से धीरे से आवाज आती सब अच्छा होगा वही आवाज परमेश्वर की होती है। জীৱনটো যিহেতু ভাল লগাবোৰ আৰু ভাল নলগাবোৰৰ এটা মিশ্ৰণ, প্ৰত্যেকটো সময় আমাৰ কাৰণে সহজ নহয়। আৰু যেতিয়া হতাশগ্ৰস্ততা আগুৰি ধৰে, চাৰিওফালৰ পৰা নিগেটিভিটি আহে, এনে লাগে সব মোৰ লগত বেয়া হয়, মই কাৰো বেয়া নাভাবোঁ, তথাপিও সব মোৰ লগত বেয়াখিনিয়ে হয়, তেতিয়া নহয় আমাৰ মনৰ শান্তি কেৱল ভগৱানৰ ওচৰত বিচাৰি পাওঁ। যেতিয়া একো ৰাস্তা নোহোৱা হৈ যাব, তেতিয়া একমাত্ৰ ভগৱান আমাৰ লগত থাকে। ভগৱানৰ ওচৰত গ'লেহে সব বিচাৰি পাওঁ। ধন্যবাদ।